মার্ঘেৰিটাত স্বচ্ছতাৰ বাবে মাৰাথন দৌৰ প্ৰতিযোগিতা। প্ৰায় 2000 খেলুৱৈয়ে অংশগ্ৰহণ কৰিলে এই প্ৰতিযোগিতাত। লিডুৰ পাটকা ষ্টেডিয়ামৰ পৰা মার্ঘেৰিটাৰ পল ফিল্ডলৈকে প্ৰায় 5 কিলোমিটাৰ পথ মাৰাথন দৌৰেৰে মুখৰিত হ'ল মার্ঘেৰিটাৰ ৰাজপথ। টিপকাই নামৰ স্বেচ্ছাসেৱী সংগঠনৰ উদ্যোগত তথা অসম চৰকাৰৰ সহযোগত পোন প্ৰথমবাৰৰ বাবে মার্ঘেৰিটাত অনুষ্ঠিত হৈছে মাৰাথন দৌৰ প্ৰতিযোগিতা, য'ত মার্ঘেৰিটাৰ বিভিন্ন স্কুলৰ পৰা সহস্ৰাধিক ছাত্ৰ ছাত্ৰীয়ে প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হোৱা এই প্ৰতিযোগিতাত সবলভাৱে অংশগ্ৰহণ কৰি নিজৰ শৰীৰ চৰ্চাৰ লগতে স্বচ্ছতাৰ প্ৰতি সজাগতা অভিযানত অংশগ্ৰহণ কৰিলে। প্ৰতিযোগিতাখনৰ জৰিয়তে সমাজলৈ এক সুন্দৰ বাতাৱৰণ কঢ়িয়াই অনাৰ আশা ব্যক্ত কৰিছে উদ্যোক্তাসকলে। অত্যন্ত এক ভাল লগা পৰিৱেশ, বহুদিনৰ পাছত মার্ঘেৰিটাত এনেদৰে বৃহৎ মাৰাথন প্ৰতিযোগিতা অনুষ্ঠিত হৈছে। স্বচ্ছতাৰ দৌৰ শীৰ্ষক টিপকাই নামৰ ৰাজ্যখনৰ এটা অগ্ৰণী স্বেচ্ছাসেৱী সংগঠনে ৰাজ্যজুৰি এই প্ৰতিযোগিতা তেওঁলোকে অনুষ্ঠিত কৰে। এই বৰ্ষত অসম চৰকাৰ, বিশেষকৈ আমাৰ বিভাগৰ সহযোগিতাত তেওঁলোকে এই প্ৰতিযোগিতা মার্ঘেৰিটাতো অনুষ্ঠিত কৰিছে, লিডুৰ পাটকাই ষ্টেডিয়ামৰ পৰা আমাৰ পল' গ্ৰাউণ্ডলৈকে। আৰু এই প্ৰতিযোগিতাত যি বৃহৎ সংখ্যক খেলুৱৈ অংশগ্ৰহণ কৰিছে, আমি উৎসাহী হৈ পৰিছোঁ যে মার্ঘেৰিটাত পুনৰ এক ক্ৰীড়াৰ পৰিৱেশে বিৰাজ কৰিছে। কিছুদিনৰ আগতে ৰাজ্যিক আন্তঃজিলা যি ভলীবল প্ৰতিযোগিতা, সেয়াও সফলভাৱে অনুষ্ঠিত হৈছিল একে স্থানত। গতিকে আমি আশা ৰাখিছোঁ যে প্ৰতিযোগিতাখনে আমাৰ খেলুৱৈসকলক যথেষ্ট উপকৃত কৰিব। মার্ঘেৰিটাৰ পৰা উজ্জ্বল চৌধুৰীৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।